পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰজি। এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। ইয়াতে এনেকৈ লৈ ইয়াতে মই 10টা চেইন বনাই দিম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। ইয়াতে এনেকৈ 10টা চেইন বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেইনটোত এনেকৈ জইন কৰি ইয়াতে ঠিক এইটো বনোৱাৰ দৰে ইয়াতে এনেকৈ বনাই লৈ ইয়াতে প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি দিম। এনেকৈ জইন কৰি ইয়াতে আকৌ এনেকৈ 5টা চেইন বনাই ইয়াতে মাজত 2টা চেইন এৰি ইয়াৰে ছাইডত এনেকৈ জইন কৰি দি দিলোঁ। আকৌ ইয়াতে এনেকৈ 5টা চেইন বনাই লৈ ইয়াতে 2টা চেইন মাজত এৰি দি ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। ইয়াতে এনেকৈ বনাই ইয়াতে আৰু ঠিক এই 2টা বনোৱাৰ দৰে ইয়াতে 3টা এনেকৈ বনাই দি দিম। এতিয়া এই ৰাউণ্ডটো এনেকৈ মই সম্পূৰ্ণ কৰি লৈ ইয়াতে এইটোত এনেকৈ ঠিক এইটো বনোৱাৰ দৰে এনেকৈ ইয়াতে 6 বাৰ এনেকৈ বনাই দি দিম। এনেকৈ ইয়াতে 6 বাৰ বনাই ইয়াতে ছাইডৰ এইটোতো এনেকৈ 6 বাৰ বনাই দি দিম। এই ৰাউণ্ডটো মই প্ৰতিটোতে এনেকৈ 6 বাৰকৈ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। ইয়াৰে প্ৰতিটোতে 6 বাৰকৈ বনাই দি দিম। এনেকৈ জইন কৰি দি দিলোঁ। ইয়াৰে মাজৰ ডিজাইনটো এইটো বনাই লৈ ইয়াতে আকৌ এনেকৈ ইয়াতে 7টা চেইন বনাই ইয়াতে এনেকৈ বনাই লৈ 7টা চেইন বনাই ইয়াতে ইয়াৰে মাজত এইটোত এনেকৈ জইন কৰি দি দিলোঁ। ইয়াতে আকৌ এনেকৈ 7টা চেইন বনাই লৈ ইয়াতে এনেকৈ এইটোৰ মাজত এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া প্ৰতিটোতে এনেকৈ 2টা চেইন বঢ়াই ইয়াতে প্ৰথমটোত 5টা দি দিলোঁ। ইয়াতে 7টা দি এইটো এনেকৈ বনাই ল'ম। এতিয়া ইয়াতে 8 বাৰ এনেকৈ বনাই দি দিম। ইয়াতে এনেকৈ 8 বাৰ বনাই দি ইয়াতে ছাইডৰ এইটোতো 8 বাৰেই দি দিম। এতিয়া প্ৰতিটোতে 8 বাৰকৈ দি এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া ইয়াতে এই প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি দিলোঁ। ইয়াতে প্ৰথমটোত ইয়াতে মই 10টা চেইনেৰে এইটো বনাই লৈ এনেকৈ বনাইছোঁ। ইয়াতে 5টা চেইন আৰু ইয়াতে এইটো 6টা বনাই দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰিছোঁ। আৰু ইয়াতে 7টা চেইন আৰু ইয়াতে এইটো 8 বাৰকৈ বনাই দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈছোঁ। ঠিক এনেকৈ এই ডিজাইনটো মই ইয়াতে এই ৰাউণ্ডটো মই 12 বাৰ দি লৈ
এনেকৈ এই ৰাউণ্ডটো বনাই লৈ ইয়াতে 5বাৰকৈ ইয়াতে দুটা চেইন বঢ়াই দি দিছোঁ 7টা, ইয়াতে 9টা, এনেকৈ বঢ়াই ইয়াতে 14টা। এই ডিজাইনটোৰ কাৰণে ইয়াতে 14টা বনাই দি এই ডিজাইনটো এনেকৈয়ে বনাইছোঁ। এইটো বনাই ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। ইয়াতে এইটো ৱালত থোৱাৰ কাৰণে এইটো এনেকৈয়ে এই ডিজাইনটো মই এই ডিজাইনটো ইয়াতে দিয়া নাই আৰু ইয়াতকৈ অলপ সৰু কৰি এইটো 2বাৰ বনাই ইয়াতে মাজৰ ৰাউণ্ডটো বনাই উঠি ইয়াতে 2বাৰ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰিছোঁ। এই ডিজাইনটো এনেকৈয়ে সম্পূৰ্ণ কৰিলোঁ। এইটো ভাল লগা হোৱাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। আপোনালোকেও বনাই চাব। পুনৰ এটি নতুন ভিডিঅ'লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।